কিমান সুবিধাবাদী হ'লে মানুহে ইমান জঘন্য আৰু নিকৃষ্ট কথা ক'ব পাৰে মুঠেদি ওলাব পাৰে এবাৰ নিজক সোধক পঁচিছ বছৰ ধৰি কংগ্ৰেছত আছে তাৰপাছত এতিয়া আপুনি সেই প্ৰশ্ন আমাক কৰে ক'ত কৈছিল আপুনি পঁচিছ বছৰত আগতে বৰপেটাত ধুবুৰীত গোৱালপাৰাত এই একেই টেঁটু একেই মুঠ একেই জিভা একেই দাঁতে আপুনি কোনবিলাক কথা কৈছিল এবাৰ নিজক সোধক আৰু আজি তাৰ পিছত অধিক বিজেপি হ'বলৈ গৈ অধিক আৰ এছ এছ হ'বলৈ গৈ আৰু নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহৰ ভিত্ত হ'বলৈ গৈ এইবিলাক বলিয়ালি কথা দলীয় কৰ্মীবিলাকক ক'বলৈ আহে লাজ নালাগে আপোনাক আবুল তাবুল বকি সকলো সময়তে সকলো মানুহক দুখ সজাবলৈ চেষ্টা নকৰিব নেভাবিব যে সকলো মানুহ আপোনাৰ নিচিনা ধন্ধৰ আৰু চালা ভুলীয়াৰ প্ৰত্যেকজন মানুহে কি বাংলাদেশী মই আপোনাক প্ৰত্যাহ্বান জনাইছো বাঘবৰ জনীয়াৰ প্ৰত্যেকজন মানুহ বাংলাদেশী বুলি আপুনি প্ৰমাণ কৰক আৰু মই কৈছো বাঘবৰ জনীয়াৰ প্ৰত্যেকজন মানুহ বাংলাদেশী নহয় আপুনি প্ৰমাণ কৰক কাইলৈ মই আপোনাৰ ভৰিত ধৰি সেৱা কৰিমগৈ এই মুখ্য সম্পাদক পথ মই এৰি দিম ইয়াৰ আগতে আমি দেখি থৈছো দুটা উদাহরণ দিলে আপনার যথেষ্ট হব কিরিপ চলিহা যদি সমষ্টির সমির আপনি জিকাব নয় হলে আপনি রাজনীতি বাদ দিন বলে কিন কিন্তু কিরিপ সলিহা হারিল রমেন ডেকা জিকিল আর আজিও আপনি রাজনীতিই করি আছে মন্ত্রী হয়ে আছে কিয় আপনিত রাজহাকে কৈছিল কিয় বাদ নিদিলে রাজনীতি যেতিয়া কংগ্ৰেছৰ পৰা বিজেপি লৈ আপুনি ঢপলিওৱাৰ এটা কুচকাৱাজ কৰিছিল সাংবাদিকে যেতিয়া আপোনাক সুধিছিল তেতিয়াতো আপুনি কৈছিল যে সাংবাদিকেহে মোক বিজেপি কাইলৈ এ ইউ ডি এফ সৰু এ জি পি এইবিলাক কৰি আছে কিন্তু তাৰপিছত আপুনি বিজেপিটো আহি সংবাদ মাধ্যমে কোৱাৰ দৰেই আপোনাৰ মুখৰ কথাৰ কি ভেলু আছে আজি আপুনি এনেকৈ কৈছে নৰেন্দ্ৰ মোদীক জোতা আৰু চেণ্ডেলেৰে ঠেলা ওলাই ৰিক্সা ওলাই চৰিয়াব বুলি কৈছিল আজি সেই নৰেন্দ্ৰ মোদীৰ ভৰি নুচুলে আপোনাৰ জীৱন বৃথা তৰুণ গগৈয়ে আপোনাক গাখীৰ খুৱাই ডাঙৰ কৰিছিল আৰু সেই তৰুণ গগৈক কোনে তেখেতৰ ব্ৰহ্ম তালোত বিগত পোন্ধৰ বছৰত সেই ব্ৰহ্ম খুতটো মাৰিছিল ইমান অকৃতজ্ঞ আৰু ইমান বিশ্বাসঘাতক ৰাজনীতিক আজিৰ দিনত অসমৰ মানুহে আপোনাক বাদ দিয়াৰ দেখিছে নেকি তাৰপাছত আপুনি আকৌ আনক গাখীৰ খুওৱা উদাহৰণ দিয়ে এবাৰ নিজৰ গান খুওঁ চিটুটি চাওক তাৰপাছত কিছুমান কথা ক'বলৈ চেষ্টা কৰক এইবাৰ চাওক দ্বিতীয় কথাটো আপুনি নিজে এটা সময়ত অসম চুক্তিৰ ৰূপায়ণ বিভাগৰ মন্ত্ৰী আছিল এবছৰ দুবছৰ নহয় আপুনি ন বছৰ ধৰি অসম চুক্তিৰ ৰূপায়ণ মন্ত্ৰী আছিল আপুনি ক'ত গৈছিল দেখি আজি এই মুহূৰ্তত আপোনাৰ গোৱালপাৰা ধুবুৰীত আপুনি বাংলাদেশী বাংলাদেশীয়ে দেখিলে সকলোকে ঊনৈছশ একান্নব্বৈ বিৰান্নব্বৈ চনতে আপুনি কংগ্ৰেছত যোগদান কৰিছিল আৰু সুদীৰ্ঘ পঁচিছ বছৰ ধৰি আপুনি কংগ্ৰেছত আছিল আৰু কংগ্ৰেছত থাকি পঁচিছ বছৰ থাকি আপুনি ধুবুৰী আৰু বৰপেটা বঙাইগাঁৱত পুতখিলেকচাৰ দিছিল ডিমিৰ শিৰ তোলাই ফুলাই আৰু এতিয়া মাত্ৰ এই দুবছৰ তিনি বছৰ হৈছে বিজেপিলৈ ঢকলিয়াই অহা ভয়ত পলাই পতংগ দি পৰিস্থিতিৰ তাগিলাত পৰি পঁচিছ বছৰে আপোনাৰ মৌনৰ মগজুৰে সেই বাংলাদেশীক উলিয়াব নোৱাৰিলে আপুনি নেদেখিলে আৰু দেখিছে বিজেপি লৈ অহা এই আঢ়ৈ বছৰৰ ভিতৰতে কিমান সুবিধাবাদী হ'লে মানুহে ইমান জঘন্য আৰু নিকৃষ্ট কথা ক'ব পাৰে মুঠেদি ওলাব পাৰে এবাৰ নিজক সোধক পঁচিছ বছৰ ধৰি কংগ্ৰেছত আছে তাৰপাছত এতিয়া আপুনি সেই প্ৰশ্ন আমাক কৰে ক'ত গৈছিল আপুনি পঁচিছ বছৰত আগতে বৰপেটাত ধুবুৰীত গোৱালপাৰাত এই একই টেটু একই মুখ একই জিভা একই দাঁতে আপনি কোন নিজক সোধক আর আজি তারপর অধিক বি জে পি হবলে গে অধিক আর এস এস হবলে গে আর নরেন্দ্র মোদি আৰু অমিত শাহর ভিত্ত হবলে গে এইবিল বলিয়ালি কথা চুক্তিত আপনি প্রশ্ন করে যে আমি কত কি করেছিলাম আপোনাৰ যদি মগজুর ভারসাম্য হেরাইছে বেলে কথা মগজু বিকৃতি ঘটিছে যদি তেতিয়া বেয়াক কথা যদি সুস্থ খবৰ হৈ আছে আপোনাক আকৌ মনত পেলাই দিছোঁ আমি সেই সময়ত মৌন হৈ চেলুটেক লগাই থকা নাছিলোঁ আমি শক্তি আৰু সপ্তীত ভূমিকা গ্ৰহণ কৰিছিলোঁ সংবাদ মাধ্যমৰ যিমানখিনি শক্তি সিমানখিনি আমি কৰিছিলোঁ তাতকৈ আমি একো কৰিব নোৱাৰোঁ বাকী দায়িত্ব আপোনালোকৰ নিজৰ দায়িত্ব পালন কৰিব নোৱাৰি আনৰ দালৈ আঙুলিটো কেৱল অন্যায় নহয় মহাপ আপুনি কংগ্ৰেছত বন্তি হৈ আছিলে কি কৰিছিলে আপুনি সেই আপোনাৰ ভূমিকা কি আছিল আপুনি মন্ত্ৰী হৈ থাকোঁতে আপুনি তৰুণ গগৈতকৈ আপুনি চুপাৰ চি এম হৈ থাকোঁতে আপুনি এই সত্ৰবিলাক দেখা নাছিল নে আপুনি মোহৰ চশমা পিন্ধি তেতিয়া ঘূৰি ফুৰিছিল নেদেখিছিল এই সত্ৰবিলাক ক'ত গৈছিল তেতিয়া আপোনাৰ এই হিন্দু প্ৰেমটো এতিয়া আপুনি আমাক প্ৰশ্ন কৰে হয় মই স্বীকাৰ কৰোঁ কোনোবা সত্ৰৰ মাটি কোনোবা সত্ৰৰ ভূমি কোনোবাই হয়তো দখল কৰিছে সেই দখল কৰা মানুহবিলাকক উচ্ছেদ কৰাৰ দায়িত্ব মোৰ নে আপোনাৰ তাৰ দায়িত্ব আমি যিমানবিলাক দখল হৈছে প্ৰিয়দৰ্শক আপোনালোকে নিশ্চয় যিসকলে টেলিভিশ্যন চাই আমাৰ প্ৰতিদিন টাইম চাই আপোনালোকে গম পায় যে সত্ৰৰ ভূমি বেদখল হ'লেই আমি বাতৰি কৰোঁ য'ত যিমান খবৰ পাওঁ আমি সবিস্তাৰে কৰোঁ লাইভ টেলিকাষ্ট কৰোঁ তাৰপিছত আমি কি কৰিম কাৰোবাক গৈ মেতেৰে কোবাই কোবাই তাৰ পৰা অকৰাম সেই দায়িত্ব কি সংবাদ মাধ্যমৰ মোৰ সম্পাদকৰ কিমান কিমান সস্তীয়া কিমান কিমান মিথ্যাচলৰ আশ্ৰয় ল'লে মানুহে এনেকুৱা কথা ক'ব পাৰে মানুহক বিপথে পৰিচালিত কৰিবলৈ কেনেধৰণৰ নিকৃষ্ট পন্থা ল'ব পাৰে মই বিনয়ৰে কওঁ আপুনি কোৱা কথাখিনি সঁচা বহুত সত্ৰত হয়তো বেদ এখন হৈছে কিন্তু মইনী সত্ৰৰ পৰা ধৰি একাংশ সত্ৰক যিধৰণে আপুনি আজিৰ যি প্ৰেক্ষাপটত আপুনি উজ্বলাই তুলিব বিচাৰিছে এইটোওতো সঁচা বহুত নদীৰ খহনীয়াত জাহ যোৱাৰ কাৰণেই সেই সত্ৰ স্থানান্তৰিত হ'বলগীয়া হৈছে সেইটোতো আপুনি মিছা বুলি ক'ব নোৱাৰে আৰু আজি আপুনি হঠাৎ এই মুছলমান বিৰোধী যিটো স্থিতি লৈছে সি মুছলমান মানেই সকলো বাংলাদেশী নেকি মই আপোনাক প্ৰশ্ন কৰিছোঁ এই প্ৰশ্নৰ উত্তৰ দিয়ক আপুনি মোক মুছলমান মানেই বাংলাদেশী নেকি আপুনি যি ডেৰ কোটি বাংলাদেশৰ মুছলমানে ৰাজ্যখন ভৰি পৰাৰ কথা কৈছে এইখন ৰাজ্যত থকা পঞ্চল্লিছ লাখ খিলঞ্জীয়া মুছলমানো কি আপোনাৰ কাৰণে বাংলাদেশী হৈ গ'ল নেকি আপুনি উত্তৰ দিয়ক বিগত পঞ্চায়ত নিৰ্বাচনত চৰ অঞ্চলত কিয় ম্যাক আপোনালোকে প্ৰাৰ্থিত্ব দিছিল আপুনি উত্তৰ দিয়ক কিয় ম্যাক প্ৰাৰ্থিত্ব দিছিল চৰ অঞ্চলত সংখ্যালঘু মৰ্চাৰ সভাপতিগৰাকীৰ অধ্যক্ষগৰাকীক কিয় আপোনালোকৰ বংগমূলীয় আপুনি উত্তৰ দিয়ক এই যে আপুনি এতিয়া বংগমূলীয় বাংলাদেশীৰ ভোটক লৈ আপুনি ইমান আতংকিত তেনেহ'লে আপোনাৰ কি চুক্তিত আপুনি সংখ্যালঘু মৰ্চাৰ সভাপতিগৰাকীক বংগমূলীয় নেতাক বহুৱাই থৈছে দিয়ক উত্তৰ দিয়ক আপুনি আৰু মনত ৰাখিব আপোনাৰ এইখন মুখেৰেই মুছলমান সন্দৰ্ভত কি কথা ওলাই থৈছিল অসমৰ মানুহে পাহৰা নাই আপুনি হয়তো পাহৰিছে আৰু আপুনি পাহৰিছে কাৰণে আপোনাক এই মুহূৰ্তত মই এবাৰ দেখুৱাই দিব বিচাৰো আপোনাৰ এই দুই উঠ এই জিভা এই মুখেদি আপোনাৰ কি অমৃতবাণী ওলাইছিল এটা সময়ত শুনক এবাৰ আপুনি নিজেই

वक्तव्य अपना एक मुहूर्त में देखवाई लू साउ के में सरकार के एक मंत्री ने कहा कि गुजरात में पानी ले जाने के लिए जो पाइप लगी हुई है उसमें पानी नहीं बहता बल्कि उसमें लोगों का खून रहा है ऐसे गंभीर हमारी ऐसी হাত কৰিলে আবৃত্তিকাৰোমালোক এতিয়া নিৰাপদ হৈ গলা তোমালোকৰ প্ৰশ্ন আৰু কোনেও নকৰে বাকবোৰ জনীয়াৰ পৰা টুইটাৰত মানুহে কয় যে সৰ্বানন্দ সোণোৱালে জাতি বিক্ৰী কৰি আৰু আমাৰ গাখীৰ খোৱা আবৃত্তিকাৰ মানুহে আপুনি যিসকলক আক্ৰমণ কৰিছে সেইসকলৰ কোন সভাত মই হাত চাপৰি মাৰিছিলোঁ আপুনি এখন সভা দেখুৱাই দিয়ক য'ত এনেকুৱা বাংলাদেশীৰে ভৰপূৰ য'ত সেই বাংলাদেশীসকলৰ তেনে আহ্বানক আমি সমৰ্থন জনাইছিলোঁ আপুনি নিজ মুখেৰে কৈছে যে আজি যদি আপোনাৰ চিকিউৰিটি নাথাকে আপোনাক হয়তো মানুহে পিটিব কিয় আপুনিটো জনেতা এই অৱস্থা আপোনাৰ কিয় অসমখনৰ কাৰণে ইমান দিন ৰাত একাকাৰ কৰি কষ্ট কৰা মানুহ কিয় আপোনাক তেনেহ'লে ক'লা পতাকা দেখুৱাব লগা হৈছে কিয় আপোনাৰ মুখেৰে ওলাবলগীয়া হৈছে যে আজি যদি মোৰ চিকিউৰিটি নাথাকে মোক ক'ৰবাত পিটিব আমাৰ বিজেপিৰ কৰ্মীসকল এসপ্তাহ দহ দিন ধৰি ঘৰৰ ভিতৰৰ পৰা ওলাবই পৰা নাই এয়া আপোনাৰ মুখৰ বাণী মই কোৱা নাই কিয় আপুনি ৰাজ্যখনৰ কাৰণে ইমান কৰিছে নিৰাপত্তা নহ'লে আপুনি এতিয়া এইখন অসমত থাকিবই নোৱাৰে নিজক সোধক আপনি কি কে যি উদাত্ত কণ্ঠে আপনি আক্রমণ করেছেন মানে আপনার নাই কোয়া মানে খুব ভদ্র ভাষায় এই কথাখিন এবার নিজক সোধক প্রিয়দর্শক তার পিছর অংশটাই মানে আপনার দেখ আমি ড শৰ্মা ডাঙৰীয়া আমি ক'তো কোৱা নাই আপুনি যিধৰণে আপুনি শ্ৰেষ্ঠ বুলি ভাবে আমি ক'তো কোৱা নাই যে আমিৰ শ্ৰেষ্ঠ মোতকৈ কোটি কোটি গুণে থাকিব পাৰে কাৰোবাৰ প্ৰতিভা হয়তো বিজেপিত আপুনি কোৱাৰ দৰে আছে মই ক'ত ক'লোঁ নাই বুলি মই ক'লো ক'ত যে মোতকৈ আপোনালোকৰ বিজেপি দলত শ্ৰেষ্ঠ আবৃত্তিৰ কাৰ নাই ক'ত ক'লোঁ মই আমি তেনেই সামান্য মই একো আবৃত্তিয়ে নকওঁ কবিতা এটা পালে মই পঢ়োঁ আৰু আপুনি কৈছে আপোনালোকৰ তাত অজস্ৰ আছে আছে মইতো না নাই বুলি কোৱা নাই কি যুক্তিত আপুনি এই কথাটো কৈছে হাত চাপৰিৰ আশাত মিছা কথা কৈ কৈ গোটেই জীৱনটো ধন্য কৰিলে কাৰণে শেষত আমি এটা কবিতা অংকৰ পৰা আবৃত্তি কৰিছোঁ তাতো আপোনাৰ আপত্তি নে আপোনাৰ নিচিনা মহাশক্তিশালী এই সকলো ফালৰ পৰা ধনবান বাহুবলী এই মানুহজনক এটা আবৃত্তি কৰবাক ভয় খুৱাইছে কাৰণ জ্যোতিপ্ৰসাদে কৈছিল ঠিকেই বহুত বছৰৰ আগতে সাৱধান সাৱধান সুবিধাবাদীৰ দল তোৰ মিছা হ'ব কৌশল মই গাইছিলোঁহে লিখিছিল জ্যোতিপ্ৰসাদে লাগি গ'ল আপোনাক গাত ডক্টৰ শৰ্মা জ্যোতিপ্ৰসাদ আৰু বিষ্ণু ৰভা অসমীয়া সমাজ জীৱনৰ নমস্ব দেৱসদৃশ ব্যক্তি তেখেতৰ কলমেৰে ওলোৱা কবিতাহে মই গাইছিল মই লিখা নাছিল সেইটো আপুনি মন কৰিব কথাখিনি কি আছিল কাক লৈ কৈছিল কিয় কৈছিল হয়তো আপোনাৰ সেই কথাখিনিয়ে গাত লগাৰ কাৰণে আজি আপুনি আবৃত্তিক লৈ ইমান সৰব হৈছে প্ৰিয়দৰ্শক মই শেষৰটো তেখেতৰ বক্তব্য আমাক উদ্দেশ্যিৰ পৰা আপোনালোকক দেখুৱাব বিচাৰোঁ বিজেপির জয় গা উত্তর পূর্ব কোনো কোনো যদি আপনি করা মানুষ আছে গাছের কুয়া মানুষ আছে মানে এই মন্ত্র প্রত্যাহ্বান দিছ